উদ্দেশ্য মই ইতিমধ্যে কৈয়ে গৈছোঁ। তথাপিতো মোৰ মূল উদ্দেশ্যটো হ'ল আজিৰ সন্তানে মাক দেউতাকক যেনেকৈ ৰাস্তাৰ কাষত বৃদ্ধাশ্ৰমত এৰিছে, এলাগি কৰিছে, মা দেউতাই একো নাজানে বুলি যিটো অৱহেলা মনোভাৱ আহিছে, এই অৱহেলা দূৰ কৰিব লাগে। আমি সদায় মা দেউতাক ঘৰত ৰাখিব লাগে, বৃদ্ধাশ্ৰমত এৰিব নালাগে। আৰু হানিকাৰক বস্তু খাই যেনেকৈ সমাজখন বিশৃংখল কৰিছে, ঘৰখন অশান্তি কৰিছে, মা দেউতাৰ অন্তৰত কষ্ট দিছে, এইখিনিৰ পৰা সন্তানক পৰিত্ৰাণ পাবৰ বাবে মই এটা সজাগতামূলক অনুষ্ঠান কৰিছোঁ। আৰু এই অনুষ্ঠান কৰি অহা আজি 32 বছৰ হ'ল। অকল কলেজ ইউনিভাৰ্চিটিসমূহ নামঘৰ এনেকুৱাতে কৰোঁ। আজি 228তম অনুষ্ঠান, আৰু এই অনুষ্ঠান সদায় মই ল'ৰা ছোৱালীখিনিক এইটো শিকাই আহিছোঁ যে আমি মানে চান্দামুখী নহৈ আমি কৰ্মমুখী হ'ব লাগে। আৰু এই অনুষ্ঠান কৰি মই তাৰ এটা নমুনা দেখুৱাব খোজোঁ যে এই অনুষ্ঠান সদায় মই নিজা খৰচেৰে কৰি আহিছোঁ। মই কাম কৰ্মক বিশ্বাস কৰোঁ আৰু মই মানে চান্দাক বিশ্বাস নকৰোঁ। এইখিনিয়ে মই আগুৱাই নিব খুজিছোঁ। ল'ৰা ছোৱালীখিনি সততালৈ ঘূৰি আহক, সৎ পথলৈ ঘূৰি আহক, ঘৰখনৰ পৰা ধৰি স্কুল কলেজ সমাজখন আমাৰ দেশখনৰ নাম সদায় উজ্জ্বল হওক। সিদিনা এটা ইউৰোপৰ পৰা 4 ব্যক্তি আহি মোৰ ঘৰ পালেহি যোৱা 2 দিনা। তেওঁলোকে আমেৰিকাৰ এখন পেপাৰত এই অনুষ্ঠানটো পাইছিলে, পাই পেলাই মোক আহি ক'লেহি যে আমাৰ তাততো 15-20 বছৰত ল'ৰা ছোৱালী এৰি থৈ মাক দেউতাকলৈ পিঠি দিয়ে। গতিকে আমিও বিচাৰোঁ যে অসমত হোৱাৰ দৰে, মা অনুষ্ঠানৰ দৰে হোৱাৰ দৰে আমাৰ তাতো এটা এৱাৰনেছ হ'ব লাগে, আৰু তাৰ কাৰণে মোক নিমন্ত্ৰণ জনাবলৈ আহিছিলে। আৰু তেতিয়া মই কৰিছিলোঁ আৰু মোৰ ভাল লাগিছিলে। সেই অসম মাতৃ, এইখন পুণ্য ভাৰতভূমিত জন্ম লৈ নিজক গৌৰৱ অনুভৱ কৰিছোঁ যে আজি বাহিৰৰ দেশৰ মানুহে অসমৰ আৰ্হি বিচাৰিছে, গতিকে এই অনুষ্ঠানটো বিচাৰিছে। এই অনুষ্ঠানটো মোৰ গৌৰৱ নহয়, মাতৃসকল পিতৃসকলৰ শ্ৰীচৰণৰ গৌৰৱ। আৰু আমাৰ সন্তান গোটেইখিনি ইমান বেয়া হৈ যোৱা নাই, একাংশ হৈছে, আৰু তেওঁলোকৰো আশীৰ্বাদ আছে, যিটোৰ কাৰণে আজি অন্যান্য দেশে আজি অহা ডিচেম্বৰ জানুৱাৰী মাহৰ ভিতৰত তেওঁলোকে মোক মেছেজ কৰিছে আমেৰিকাৰ পৰা মানুহ আহিব এই অনুষ্ঠানটো তালৈকে আগুৱাই নিবলৈ। গতিকে এইটো আমাৰ অসম গৌৰৱ নহয় জানো? আজি 32 বছৰ কষ্ট কৰি ক'ৰবাত আৱেগিক হৈ পৰোঁ, ভাবোঁ যে ক'ৰবাত যে ফিডবেক নাই পোৱা তেনেকুৱা নহয়, পাইছোঁ কাৰণে মই সাহসেৰে আগুৱাই গৈ আছোঁ। আপোনালোকৰ আশীৰ্বাদ বিচাৰোঁ আৰু এইখিনি ৰাইজক জনাইছে বা দেশ বিদেশলৈ জানিছে কেৱল আপোনালোকৰ যোগেৰে। তেওঁৰ বিষয়ে মই ইউটিউবত চাইছিলোঁ, ফেচবুকতো পাইছোঁ, তেওঁৰ বিষয়ে পঢ়ি পেলাই মানে মই বহুতখিনি মানে অকণমান সকাহ পাইছোঁ। তেওঁৰ লগত মই কথা পাতিও মানে বহুতখিনি আনন্দিত হৈছোঁ মানে। হয়, মই হাঁহিবলৈ একেবাৰে পাহৰি গৈছিলোঁ। মই মানে ডিপ্ৰেশ্যনলৈ গুচি গৈছিলোঁ, মই মানুহৰ লগত কথা পাতিবলৈও পাহৰিছিলোঁ। কিন্তু মানে মই দাদাৰ লগত কথা পতাৰ পিছতেই মানে অলপ মানে সাহস পাইছোঁ আৰু মানে জীৱনটো যে আগুৱাই নিব লাগিব বুলি, জীৱনটো জীয়াই থকা যে কিবা এটা সাৰ্থক আছে বুলি। মই এতিয়া বৰ্তমান দৈনন্দিন কামখিনি কৰি গৈ আছোঁ আৰু মানে ল'ৰা দুটা আছে মোৰ, ল'ৰা দুটাক মানে ৰাতিপুৱা স্কুললৈ বুলি ধুনীয়াকৈ ৰেডি কৰোঁ। প্ৰথমতে মই সেইখিনিও কৰিব পৰা নাছিলোঁ, তাই এতিয়া সিহঁতৰ দুটাক ৰেডি কৰি পেলাই ধুনীয়াকৈ স্কুল পঠিয়াওঁ, ঘৰৰ কামখিনি কৰোঁ, কৰি মেলি আছোঁ আৰু। এতিয়া একেবাৰে হেৰাই গৈছিলে, মই মানে সদায় মৰা কথাটোকে চিন্তা কৰি থাকোঁ। তাই এতিয়া মানে অকণমান পজিটিভ চিন্তাবোৰ কৰিবলৈ লৈছোঁগৈ আৰু। হয়, মই তেওঁৰ লগতে কথা পাতোঁ, হয়, উৎসাহ দিয়ে। বহুত ভাল লাগিছে, আহি বহুত ভাল লাগিছে। মোৰ এতিয়া 6 অক্টোবৰত 1 বছৰ হ'ব।